जय मा लक्ष्मी। नमस्कार बनवनी सकल, पुनः एटा नतुन भिडिओ लै स्वागतम जनाइछो। बनवनी सकल, आपुनी विश्वास करिब नोवारिब जे किसुमान खोर खोर कारणर बाबे आमार घरखनत बिखेखै दरिद्रता आहे, आरो ए कारण खम आमी जनातु सकलर बाबे प्रयोजन। आरो ए ভুলখিনি বা যিখিনি আপোনালোকক শুধৰণি কৰিব লাগে ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে, ঘৰখনৰ মা লক্ষ্মীৰ আগমনৰ বাবে বা মা লক্ষ্মী সন্তুষ্ট কৰিবৰ বাবে যিখিনি কাম কৰিব লাগে সেইখিনি আমি কৰাটো আমাৰ সকলোৰে দায়িত্ব আৰু কৰ্তব্য। যিহেতু আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে কি কৰিব আৰু ঘৰখনত এনে কিছুমান বস্তু আপোনালোকে ভুলতো নাৰাখিব যিয়ে নেকি আপোনালোকৰ ঘৰখনত দৰিদ্ৰতাৰ কাৰণ হ'ব পাৰে, ঘৰখনত সুখ সমৃদ্ধি নাইকিয়া হ'ব পাৰে, ঘৰখনলৈ ডাঙৰ বিপদ বা সমস্যাৰ সৃষ্টি হ'ব পাৰে। গতিকে এনেধৰণৰ সকলোখিনি তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। বনেবনসকল, যদিহে চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। প্ৰতিজন ব্যক্তিয়ে বা আমি সকলোৱে বিচাৰোঁ যে আমাৰ জীৱনৰ সুখ আৰু শান্তি বজাই ৰাখিব পাৰোঁ, যাতে ঘৰখনৰ সুখ সমৃদ্ধি হওক, পৰিয়ালত এক ইতিবাচক পৰিৱেশ আমি বজাই ৰাখিব পাৰোঁ, যাতে সমাজত আমাৰ সন্মান বৃদ্ধি হওক। বনুবাসকল, ইয়াৰ বাবে কিছুমান আপোনালোকৰ বহুতো বাস্তুশাস্ত্ৰত প্ৰতিকাৰ দিয়া হৈছে। ঘৰখনত বিশেষকৈ সকলো বস্তু ইতিবাচক আৰু নেতিবাচক, ঘৰৰ যিখিনি বস্তু আছে সেই বস্তুখিনি বিশেষকৈ এটা ভাল আৰু এটা বেয়া বিশেষকৈ ইতিবাচক আৰু নেতিবাচক প্ৰভাৱ পেলায়। গতিকে বাস্তুমতে এই বস্তুখিনি কিদৰে ৰাখিব লাগে, কেনেকৈ যত্ন কৰিব লাগে, সেইখিনি ক্ষেত্ৰতো আমাৰ ধ্যান ৰখাটো অতিকৈ প্ৰয়োজন। বন্ধুসকল, প্ৰথম হৈছে আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে, যদি আপোনালোকৰ ঘৰখনৰ ভিতৰত বিশেষকৈ মকৰা জাল লৈছে নিশ্চয়কৈ বা এলান্ধুৰ আপোনালোকৰ যথেষ্ট ভৰি গৈছে, সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব। ঘৰত মকৰা জাল বন্ধাৰ অতি অশুভ বুলি ধৰা হয়, গতিকে ঘৰখনত যদি মকৰা জাল বান্ধিছে নিশ্চয়কৈ আপোনালোকে গুচাই পেলাব, বিশেষকৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। ঘৰখনত মকৰা জালেৰে ভৰি ঘৰখনত বিশেষকৈ দৰিদ্ৰতাৰ বাস ৰ'ব পাৰে, নিশ্চয়কৈ ধ্যান ৰাখিব। ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে আপোনালোকে এইখিনি বিশেষকৈ ধ্যান ৰাখিব, এই কামটো কৰিবলৈ ভুলতো নাপাহৰিব, কিয়নো আমাৰ ধন সম্পদ হাতত লগাৰ আগে বিশেষকৈ হেৰাই যাব পাৰে, নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। মকৰাই মেৰিয়াই মেৰিয়াই জাল দিয়াৰ দৰে বিশেষকৈ আমাৰ কিছুমান অশুভ শক্তিয়ে বিশেষকৈ আমাৰ ঘৰখনত বিশেষকৈ অশান্তি সৃষ্টি কৰিব পাৰে, নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব। আৰু এনে ঘৰত বিশেষকৈ মা লক্ষ্মী কেতিয়াও প্ৰৱেশ নকৰে বুলি বিশ্বাস কৰা হয়, নিশ্চয়কৈ ধ্যান ৰাখিব। ঘৰখনত যদি মকৰা জাল আছে নিশ্চয়কৈ আপোনালোকে সপ্তাহত হওক বা মাহেকৰ মূৰত আপোনালোকে এবাৰ হ'লেও যদি আপোনালোকৰ সেইখিনি মকৰা জাল লাগিছে নিশ্চয়কৈ পৰিষ্কাৰ কৰিব, ঘৰখন ধুনীয়াকৈ সুন্দৰকৈ ৰাখিবলৈ চেষ্টা কৰিব। আৰু এটাৰ কথা প্ৰতি আপোনালোকে নিশ্চয়কৈ ধ্যান ৰাখিব লাগে বনুবাসকল, ঘৰখনত যদি আপোনালোক পুৰণা ভঙা চিঙা মামৰে ধৰা যদি বস্তু আছে য'তে ত'তে পৰি সেইখিনি বিশেষকৈ আপোনালোকে পৰিষ্কাৰ কৰিব লাগে। বিশেষকৈ আপোনালোকৰ ভঙা চিঙা যদি আইনা আছে বা মামৰে ধৰা যদি আপোনালোকৰ বস্তু আছে যিকোনো বস্তুৱে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব। আপোনালোকৰ ভঙা চিঙা আইনাই হওক, কাঁচৰ টুকুৰা হওক, বিশেষকৈ ভাঙি যোৱা আপোনালোকৰ যদি ঘৰত লাইটো আছে, বাল্ব আছে, তেনেহ'লে বটল আছে, সেইবোৰ আপোনালোকে ঘৰৰ ভিতৰত ভুলতো নাৰাখিব। বিশেষকৈ আইনাখন যদি আপোনালোকৰ ভঙা চিঙা হৈ পৰি আছে কিন্তু আপোনালোকৰ এইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব, এই ভঙা চিঙা আইনাবোৰ আপোনালোকে আঁতৰ কৰক বুলি কৈছে, ঘৰৰ বাহিৰত ৰাখিব, ঘৰখনত অশুভ শক্তিয়ে ভৰি পৰিব পাৰে, গতিকে এইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব, এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। বনুবাসকল, এইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিব, আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে এইখিনি কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু কেইটামান বস্তুৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকৰ ঘৰখনত ঝাৰুডাল ভাঙি গৈছে, আপোনালোকে ব্যৱহাৰ কৰা যিডাল পৰিষ্কাৰ কৰে ঘৰখন সদায় পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখে, সেই ঝাৰুডাল যদি আপোনালোকৰ ভাঙি গৈছে তেনেহ'লে সেই ঝাৰুডাল আপোনালোকে থৈ নিদিব। ভঙা চিঙাৰ ঝাৰুডাল বিশেষকৈ আপোনালোকৰ ঘৰখনৰ ভিতৰত থৈ নিদিব। ঘৰত ঝাৰুক বিশেষকৈ লক্ষ্মীৰ প্ৰতীক বুলি মনা হয়, বিশেষকৈ ঝাৰু হৈছে মা লক্ষ্মীৰ প্ৰতীক যিহেতু, গতিকে ভঙা ঝাৰু আপোনালোকে ঘৰখনত ব্যৱহাৰ কৰিব নালাগে। আৰু এনে কৰিলে আপোনালোকৰ ঘৰখনৰ দৰিদ্ৰতাক বা দুখক নিমন্ত্ৰণ দিয়া হয় বুলি কোৱা হয়, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব। যিবোৰ বস্তু আপোনালোকৰ ঘৰত ভাঙি ছিঙি আছে, লেতেৰা হৈ গৈছে, কাঁচৰ বাচন বৰ্তনেই হওক, আপোনালোকৰ গ্লাছেই হওক, আইনাই হওক, সেইখিনি আপোনালোকে ঘৰৰ ভিতৰত বা নাৰাখিব, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব। ভাঙি যোৱা বাচন বৰ্তনতো বা ভঙা ছিঙা বাচন বৰ্তন হওক বা কিবা আপোনালোকৰ এৰাই যোৱা কিছুমান কেৰাহী হওক বা আপোনালোকৰ কিছুমান ঘৰত দেখা পোৱা যায় ভঙা কাপোৰটো চাহ খায়, কিন্তু এইটো কেতিয়াও ভুল কৰিব নালাগে। ভঙা চিঙা বস্তুত বিশেষকৈ বা তেনেকুৱা ধৰণৰ ভাঙি যোৱা বৰ্তনত কোনো ধৰণৰ ভোজন গ্ৰহণ কৰিব নালাগে। বন্ধুসকল, এইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব। ই দৰিদ্ৰতা আৰু বিশেষকৈ আমাৰ ঘৰখনত বিশেষকৈ অভাৱৰ প্ৰতি ইংগিত দিয়ে আৰু মা লক্ষ্মী এনে ঘৰত কেতিয়াও প্ৰৱেশ নকৰে বুলি বিশ্বাস কৰা হয়, নিশ্চয়কৈ এইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব, এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। গতিকে সদায় ঘৰখন পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিবলৈ চেষ্টা কৰিব, এটা সুন্দৰ প্ৰতিফলন দেখিব ঘৰত। বনুবাসকল, আৰু এটা কথা প্ৰতি আপোনালোকে ধ্যান ৰাখিব পাৰে, ঘৰত যদি আপোনালোকে ঘৰৰ সন্মুখতে
আপোনালোকে যদি নার্জি ফুলৰ গছ ৰুব পাৰে, বিশেষকৈ পূজা পাতলত বিশেষকৈ নার্জি ফুলৰ ব্যৱহাৰ সঘনে কৰা হয়। এই ফুলক বিশেষকৈ সৌভাগ্য আৰু আশীৰ্বাদৰ প্ৰতীক বুলি গণ্য কৰা হয়। গতিকে নার্জি ফুল আপোনালোকে ৰুব আৰু আপোনালোকৰ ঘৰখনলৈ বা আপোনালোকৰ জীৱনলৈ সৌভাগ্য কঢ়িয়াই আনে বুলি বিশ্বাস কৰা হয়। সেয়ে বাস্তুশাস্ত্ৰত এই ফুল ঘৰত থাকিলে শুভ বুলি কোৱা হয়। নার্জি বনৌমানসকল, নার্জি ফুল ৰুওঁতে কোন দিশত ৰুব লাগে? নিশ্চয়কৈ এইটো কথাৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব। নার্জি ফুল আপুনি ঘৰৰ উত্তৰ বা পূব দিশত ৰুব লাগে। আৰু এবিধ ফুল হৈছে আপোনালোকৰ ঘৰখনত নিশ্চয়কৈ লগাব পাৰে বা ৰুব পাৰে। বিশেষকৈ ঘৰত ৰঙা জবাব ফুল থাকিলে বহুত ক্ষেত্ৰত আপোনালোকৰ বিশেষকৈ শুভ বুলি গণ্য কৰা হয়, কিয়নো আপোনালোকৰ ঘৰখনলৈ যদি ইতিবাচকতা আহিব বিচাৰিছে বা বেয়া কিবা এটা হ'বলৈ গৈছে সেইখিনি ক্ষেত্ৰত এই বিশেষকৈ ফুলজোপা ঘৰত ৰুবলৈ চেষ্টা কৰক বুলি কৈছে। জবাব ফুল ঘৰৰ উত্তৰ বা পূব দিশত ৰোপণ কৰিব লাগে। বিশেষকৈ এই ফুল মা লক্ষ্মী কালি ভগৱান গণেশক আগবঢ়া হয়। বনৌমানসকল, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব, গতিকে এইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব বনৌমানসকল। তাৰপিছতে বনৌমানসকল এটা কথাৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব, আপোনালোকৰ ঘৰত সকলোৰে ঘৰত প্ৰায়বোৰ জেঠি থাকে বা টিকটিকি থাকে, কিয়নো আপোনালোকে জানি আচৰিত হ'ব যে এই জেঠিৰ পৰা আপোনালোকৰ বহুতো শুভ বিশেষকৈ সংকেত পোৱা যায়। মা লক্ষ্মীৰ জেঠিৰ ওপৰত বিশেষকৈ সাক্ষাৎ আপোনালোকৰ ঘৰত প্ৰতীক হয় বুলি বিশ্বাস কৰা হয়। যদি বনৌমানসকল আপোনালোকৰ ঘৰত জেঠি আছে তেন্তে তাক আপোনালোকে কেতিয়াও হত্যা নকৰিব, নামাৰিব, নিৰাদৰ নকৰিব, নিশ্চয়কৈ ধ্যান ৰাখিব। যদি আপোনালোকৰ ঘৰত জেঠি মাটিত পৰি থকা দেখা পায় তেন্তে শীঘ্ৰে তাক খেদি দিয়ক, কিয়নো মাটিত পৰি থকা অৰ্থ হৈছে আপোনালোকৰ ঘৰখনলৈ বিশেষকৈ দৰিদ্ৰতাৰ বিশেষকৈ অহাটো। গতিকে এইখিনি ক্ষেত্ৰতো ধ্যান ৰাখিব। যদি জেঠি আপোনালোকৰ পাকঘৰত অথবা আপোনালোকৰ ভগৱানৰ মন্দিৰত থাকে তেন্তে ই বৰ ভাল লক্ষণ, কিয়নো আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, মা লক্ষ্মী আপোনালোকৰ ঘৰ প্ৰৱেশ কৰিব। নিশ্চয়কৈ এইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে, ঘৰখনৰ বিশেষকৈ শান্তিৰ কাৰণে। বন্ধুসকল, যদিহে একেবাৰে নতুন হয়, যদিহে ভিডিঅ'টো চাই ভাল পাইছে নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। সদায় আপোনালোকৰ ঘৰখন পৰিষ্কাৰ কৰি ৰাখিব, সুন্দৰ কৰি ৰাখিব। মকৰা জাল হওক, ভঙা চিঙা বস্তু আপোনালোকে ঘৰত নাৰাখিব, যি আপোনালোকৰ ঘৰখনলৈ বিশেষকৈ দৰিদ্ৰতা কঢ়িয়াই আনিব পাৰে, বিশেষকৈ মা লক্ষ্মীক গৃহত্যাগ কৰিব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰতো ধ্যান ৰাখিব। ভঙাৰ বাচন বৰ্তন আপোনালোকৰ ঘৰখনত আপোনালোকে নাৰাখিব, ধ্যান ৰাখিব। ঘৰখন পৰিষ্কাৰ কৰি ৰাখিব। জোঠা বাচন বৰ্তন আপোনালোকে নাৰাখিব, সেইখিনি যদি আপোনালোকে জোঠা বাচন বৰ্তন আপোনালোকৰ ঘৰখনত ৰাখে বা আপোনালোকে যদি সেইখিনি ধুই পখালি নেপেলায় তেনেহ'লে আপোনালোকৰ ঘৰখনত বিশেষকৈ মা লক্ষ্মীক গৃহত্যাগ কৰিব পাৰে। গতিকে জোঠা বাচন বৰ্তন আপোনালোকে কেতিয়াও পেলাই নথ'ব, সেইখিনি পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিবলৈ চেষ্টা কৰিব। এটা সুন্দৰ প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ দেখিবলৈ সক্ষম। গতিকে কিছুমান সৰু সৰু কাৰণৰ বাবে বিশেষকৈ আমাৰ ঘৰখনলৈ বা আমাৰ জীৱনলৈ দৰিদ্ৰতা আহে বুলি বিশ্বাস কৰা হয়। গতিকে এই কাৰণসমূহ আমি যদি শুধৰাই ল'ব পাৰোঁ বা ভুলসমূহ শুধৰাই বিশেষকৈ মা লক্ষ্মী আপোনালোকৰ ঘৰত প্ৰৱেশ কৰাব পাৰিব, ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। গতিকে এই গোটেইখিনি কথাৰ প্ৰতি আপোনালোকে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব বনৌমানসকল। যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয়, যদিহে ছাবস্ক্ৰাইব কৰা নাই নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি দিব, এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ লাভ কৰি থাকিবৰ বাবে। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক, মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাওক। যিখিনি নীতি নিয়ম আছে সদায় পালন কৰিব, সদায় নিজৰ ওপৰত বিশ্বাস ৰাখিব, মা লক্ষ্মীৰ ওপৰত বিশ্বাস ৰাখিব, এটা সুন্দৰ প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। বনৌমানসকল, কমেণ্ট বক্সত জয় মা লক্ষ্মী লিখিবলৈ একেবাৰে নাপাহৰিব। আপোনালোকৰ সুখ সমৃদ্ধিৰ কাৰণে, আপোনালোকৰ ঘৰখনৰ মংগল।